সুন্দৰ বতৰ, এতিয়া সময় দিনৰ 11:15। বহু দিনৰ পিছত ভাগ্যশ্ৰীৰ সৈতে আমাৰ যাত্ৰা। এই যাত্ৰাৰ মূল উদ্দেশ্য হ'ল ভাগ্যশ্ৰীক এগ্ৰিকালচাৰ কলেজত থৈ অহা। এই কলেজ ক'ত আছে আহকচোন মাইনাৰ মুখেৰে শুনো। এগ্ৰিকালচাৰ কলেজ। এগ্ৰিকালচাৰ কলেজ কলেজ ক'ত আছে এইখন? বিশ্বনাথ চাৰিআলি। আমি এগ্ৰিকালচাৰ কলেজলৈ গৈ আছোঁ। লগত আছে কিছুটাই গাড়ী চলাই আছে, সুন্দৰকৈ। আৰু ইফালে আছে বৌ, বৌৱে একদম কেমেৰা তুলি আছে নেকি। এফালে আছে সৰু মাইনা পুতা, আমাৰ পুতা। এফালে আছে ডাঙৰ মাইনা ভাগ্যশ্ৰী। আপোনালোকক অলপ আগতে মন্তব্য দিলে বিশ্বনাথ চাৰিআলিত থকা কৃষি কি বিদ্যালয় বিশ্ববিদ্যালয় কৃষি বিশ্ববিদ্যালয় তাইক আমি থবলৈ গৈ আছোঁ। আজি সঁচাই থৈ আহিলে মনত খুবেই আমাৰ বেয়া লাগিব। যা হওক, পঢ়া জীৱনততো তেনেকুৱাই হয়। আপোনালোকে কি ভাবিছে নাজানো, কিন্তু আচলতে আমি সেমেকা মনেৰে বিশ্বনাথ চাৰিআলিলৈ গৈ আছোঁ। ডাঙৰ মাইনাক থ'ম, থৈ পুনৰ ঘৰমুৱা হ'ম। আপোনালোকে ভিডিঅ'টো চাই কেনে পাইছে, যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আমি এতিয়া ৰেল গেট পাইছোঁ। হয়তো বিশ্বনাথ চাৰিআলি পাবলৈ মানে বিশ্বনাথত থকা এগ্ৰিকালচাৰ কলেজ পাবলৈ বেছি দূৰ নাই নিশ্চয়। পাই গ'লোঁ বিশ্বনাথ চাৰিআলি। খন্তেক সময়ৰ পিছতেই আমি এগ্ৰিকালচাৰ কলেজত প্ৰৱেশ কৰিম। ৱাও, কি ধুনীয়া ঠাই! বন্ধুসকল, আমি এতিয়া কলেজৰ কেম্পাছৰ ভিতৰত সোমাই গ'লোঁ। বৃহৎ এলেকা, সুন্দৰ পৰিৱেশ। কলেজৰ ইমান ডাঙৰ এলেকা যে থাকিব পাৰে মই ভাবিবই পৰা নাছিলোঁ। কি পৰিষ্কাৰ ঠাইবোৰ, সুন্দৰ ৰাস্তা, চালে চাই থাকিবৰ মন যায়। বন্ধুসকল, এই শোণিতপুৰ জিলাৰ বিশ্বনাথত থকা এগ্ৰিকালচাৰ কলেজ কেতিয়া স্থাপন কৰা হৈছিল জানেনে বাৰু? এই কলেজ 1988 চনতে স্থাপন কৰা হৈছিল। কিছুটা বাওঁফালে যাব লাগিব নেকি? ইমান যে ৰাস্তা, খেলি মেলি লাগি যায়। এতিয়া বাওঁফালে বলক, বাওঁফালে, বাওঁফালে। বন্ধু বান্ধৱীসকল, আমি এতিয়া পোনে পোনে গাৰ্লছ হোষ্টেললৈ যাম। যথাসম্ভৱ গাৰ্লছ হোষ্টেল দেখুৱাবলৈ চেষ্টা কৰিম। আপোনালোকে কেৱল ভিডিঅ'টো চাই থাকিব। ভিডিঅ'টো যদি চাই ভাল লাগে তেন্তে প্লিজ ছাবস্ক্ৰাইব এটা কৰি দিব, লগতে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। কিন্তু এয়া আমি পালোহি গাৰ্লছ হোষ্টেল। সুন্দৰ ঠাই, নিৰিবিলি পৰিৱেশ। আপোনালোকৰ বাৰু কেনে লাগিছে? বহুত ডাঙৰ কেম্পাছ, বহুত ডাঙৰ ঠাই, খুব সুন্দৰ নিৰ্মল ঠাই, ঠাণ্ডা পৰিৱেশ। কৃষি বিশ্ববিদ্যালয়, সঁচাই কৃষি বিশ্ববিদ্যালয়, অতি সুন্দৰ, অতি সুন্দৰ মনোমোহা ঠাইত অৱস্থিত এই কৃষি বিশ্ববিদ্যালয়। বন্ধু বান্ধৱীসকল, এই এগ্ৰিকালচাৰ কলেজৰ কিছু দৃশ্য আপোনালোকৰ সন্মুখত আগবঢ়ালোঁ।